হ্যালো ফ্রেন্ডস, আজকে জ্ঞানী আমাক চিকেন কারি বনাই খুৱাম বুলি কৈছে। সো জ্ঞানী আমাৰ চিকেন কারি কেনেকৈ বনাই চাও আহক। ফার্স্টত ইয়াত চিকেনত ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু লাল মিৰ্চ পাউডাৰ, তাৰপাছত মিট মচালা, এতিয়া অকণমান মিঠাতেলো লগাইছে, নেমু ৰসো চেপি দিছে, নিমখ দিলে, হালধি অলপ দিছে, তাৰপাছত আদা নহৰু পেষ্টখিনি দি মেৰিনেট কৰি ল'ব, অলপ সময় থৈ দিব যাতে মচলাখিনি মাংসৰ লগত মিলি যায়। এতিয়া পিঁয়াজ, আলু, বিলাহী এই সব কাটি থৈছে, এতিয়া আমি তেলটো গৰম কৰি লৈছোঁ। তেলটো গৰম হৈ ইয়াত পাঁচফোৰণ দিছে পিঁয়াজ, এইখিনি অলপ ভাজি লওঁ। এতিয়া আলুটো লগাই দিছে, প্ৰথমে আলু বিলাহীখিনি ভাজি ল'ম বুলি কৈছে। আলু বিলাহীটো হাফ কুক কৰাৰ পাছত এতিয়া চিকেনটো লগাইছে। সিজিবলৈ থৈ দিব। এতিয়া অলপ চিকেনটো সিজি গৈছে, লগতে ইয়াত গোলমৰিচো দি দিছে। এতিয়া আকৌ 15 মিনিটমান কুক কৰিব মিডিয়াম ফ্লেমত। এতিয়া ঢাকনি দি ঢাকি থৈছে, দেখিছেনে কিমান ধুনীয়াকৈ উতলিছে। এতিয়া ৰেডি হৈ গ'ল জ্ঞানৰ বনোৱা চিকেন কাৰি। জ্ঞানে এতিয়া টেষ্ট কৰি খাই চাব কৈছে কেনেকুৱা লাগিছে বুলি। কেনেকুৱা?